বন্ধুসকল আজি আৰু এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আজি মানে হৈছে আমাৰ অৰ্পিছৰ বাৰ্থডে হেপী বাৰ্থডে অৰ্পিছ মানে তাৰ আগৰ অন্নপ্ৰাশনৰ ভিডিঅ' মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু এতিয়া মানে সি হ'ল আপোনালোকে চিনি পায়ে চাগে মোৰ নন্দাৰ নন্দাকৰ ল'ৰা মানে তাৰ এতিয়া ওৱান ইয়েৰ কমপ্লিট হ'ল গতিকে আজি বাৰ্থডে আছে আৰু মানে এতিয়া মই ঘৰতে কেকটা বনাইছোঁ তাৰ কাৰণে আপোনালোকক দেখাওঁ বোলক কেকটো কেনেকুৱা আৰু বোলক তাহাঁতৰ ঘৰলৈ যাওঁ এইটো ফাইনেলি কেকটো বনাই হৈ গ'ল ধুনীয়াকৈ এটা কাৰ্টুন শ্বেপত বনাই দিছোঁ এতিয়া আমি এইটো পেকিং কৰি মেলি লৈ যাম আপোনালোকে যদি মানে অৰ্ডাৰ দিবলৈ থাকে আপোনালোকে মোক কণ্টেক্ট কৰি পিনি অৰ্ডাৰো দিব পাৰে বাৰ্থডেৰ কাৰণে বা বেলেগ অকেজনৰ কাৰণেও এতিয়া আমি যাওঁ বাৰ্থডে ঘৰলৈ বোলক আৰু এইটোৱে হৈছে আমাৰ মৰমৰ অৰ্পিছ বাৰ্থডে বয় বাৰ্থডে বয় বাৰ্থডে বয় চাম চাম অৰ্পিছ ঠুল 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 মোমো কি খাইছা কি খাইছা বা চাওঁ চকলেট চাওঁ চকলেট চাওঁ আজিৰ পৰা ডাঙৰ ল'ৰা হৈ গ'ল আৰু ন এইফালে কেক কাটিঙৰ মানে ৰেডি কৰিছে বাইদেউৱে বায়েকৰ আজি ততেই নাই ন হে বায়েকে গোটেইখন ডেকৰেশ্যন কৰি থৈছে আৰু বাৰ্থডে বয় আজি কান্দি কান্দি কৰিছে যে হেটা কি হৈছে বেটা অ' ল'ৰাটো শুই উঠিছিলেহে এই এই চকলেট এডোখৰ আনি দিয়ক চকলেট এডোখৰ চকলেট চকলেট খাব ৰিয়া চা চকলেট এডোখৰ খাই কিমান ভাল পাইছে সেইটো হাতত থৈ দে হাতত থৈ দেচোন একো উৰিয়ে গৈছে হেপী বাৰ্থডে অৰ্পিছ সি কেক খাই ভাল পায় নহয় লাহে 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 ওৱান বাই ওৱান Thank you.
is candy candy. Ki holo? Ebo etu etu ki hoy? Etu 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 etu. Etu ki anu? Hey, boy! Now that you're pissed, like, yeah.